চৌদিশে হেঁপাহৰ ভোগালীৰ পাৰাপাৰ্হী নিচা ৰাজ্যৰ বিভিন্ন বজাৰ ঘাটত আমাৰ চিৰপৰিচিত ৰৌ ভকুৱা আৰি চিতল বৰালি মাছৰ পূজা। কিন্তু সাগৰীয় মাছেৰেও এইবাৰ গুৱাহাটী বহুলোকে আয়োজন কৰিলে উৰুকাৰ ভোজ। দূৰদৰ্শনত বা মোবাইলৰ ভিডিঅ' দেখা সাগৰৰ লোভনীয় মাছ এইবাৰ পোৱা গ'ল গুৱাহাটীৰ মীনবাৰীত। নৰৱেৰ পৰা আহিছে চলমান মাছ, সাগৰীয় প্ৰন আছে নানা আকাৰৰ, লবষ্টাৰো আছে বশিষ্ঠৰ মীনবাৰীত, সাগৰৰ সুস্বাদু মাছ কুইট আৰু বাছা মাছো আছে এই বিপৰীত। নৰৱেৰ পৰা আহিছে এইটো, এইটো আটলাণ্টিক চালমান, চ' এইটো স্মক চালমান বুলি কয়, এইটো বাহিৰৰ, ইণ্ডিয়াৰ বাহিৰৰ। চ' এইটো আছে আমাৰ লগত, প্ৰন আছে বিভিন্ন চাইজৰ প্ৰন, প্ৰন পাব, চি প্ৰন হয়, সাগৰীয় প্ৰন হ'ব। এইটোক স্কুইড বুলি কয়, এইটো এটা সাগৰীয় মাছ স্কুইড। তাৰপিছত আমাৰ বাছা আছে, এইটো বাছা মাছ হয়, বাছা আৰু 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 আছে, মই দেখাই আছোঁ, এইটো প্ৰন হয়, চি প্ৰন সাগৰৰ প্ৰন। এইটো অক্টোপাছ হয়, অক্টোপাছ, আৰু এইটো যোৱাকালি আহিছে, অলপ এক্সপেন্সিভ হয়, এইটো হয় লবষ্টাৰ। ইপিনে কোনোবাই যদি অক্টোপাছেৰে উৰুকাৰ ভোজৰ আয়োজন কৰা বুলি আপুনি শুনে আচৰিত নহ'বনে? অসমৰ নৈ বিল পুখুৰীৰ মাছৰ লগতে উৰুকাৰ বজাৰত এইবাৰ ওলাইছে অক্টোপাছ। গুৱাহাটীৰ বশিষ্ঠৰ মীনবাৰীত অক্টোপাছ বিক্ৰী হৈছে উৰুকাৰ বাবে, ঋষিকেশ কলিতাৰ মীনবাৰীত বিক্ৰী হৈছে অক্টোপাছ। উৰুকাৰ নিশা সাগৰীয় মাছেৰে এসাঁজ খাবলৈ বশিষ্ঠৰ মীনবাৰীলৈ ঢাপলি মেলিলে বহুলোকে। যুৱ ব্যৱসায়ী ঋষিকেশ কলিতাই অসমবাসীৰ উৰুকাৰ সাজৰ বাবে যোগান ধৰিছে বিভিন্ন সাগৰীয় মাছৰ। কেৱল সাগৰীয় মাছে নহয়, থলুৱা মাছো পোৱা যায় ঋষিকেশ কলিতাৰ মীনবাৰীত, লগতে সমগ্ৰ গুৱাহাটীত কৰা হয় হোম ডেলিভাৰী। হয় হয় হয়, ভাল কাষ্টমাৰ আছে আমাৰ গোটেই গুৱাহাটীতে। কিছুমান কাষ্টমাৰে যদি আহিব নোৱাৰে, আমি সেইখিনি কনভিনিয়েঞ্চ আমি দিছোঁ, আমি গোটেই গুৱাহাটীতে আমি ডেলিভাৰী কৰোঁ। আপুনি যিকোনো জেগাৰ পৰা আমাক কল কৰিব পাৰে বা আমাৰ এপৰ পৰা অৰ্ডাৰ কৰিব পাৰে, এপটোৰ নাম হৈছে মীনবাৰী। বশিষ্ঠৰ পৰা উৎপল হালৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।